অলপ আগতে প্ৰায় ৰাতি 8টামান বজাত আজি বহুত ডাঙৰকৈ এটা ধুমুহাৰ সৃষ্টি হ'ল। ধুমুহা হৈ গ'ল আমাৰ দক্ষিণ আলমাৰা মানকাছাৰ জিলাখনত। এইটো এই বছৰৰ প্ৰথম ধুমুহা চাগে, আৰু এইখন ধুমুহাৰ বাবে বহুতো জেগাত বহুত ক্ষয় ক্ষতি হ'ল। ঘৰ দুৱাৰ ভাঙিছে, মানুহৰ টিনপাত উৰুৱাই লৈ গৈছে, গছ পৰিছে, আৰু বিদ্যুৎ লগে লগে নাইকিয়া হৈ গ'ল। বিদ্যুৎটো কাটি দিলে আৰু বিভিন্ন মানুহৰ ক্ষতি হৈছে। এতিয়ালৈকে বহুত ধৰণে বহুতে ফোন কৰি আছে, মেছেজ কৰি আছে, বহুত ঠাইত এনেকুৱা ক্ষতি হৈছে। আৰু আমাৰ গাঁৱত উৰাৰভূঁই গাঁৱতো এখন আমাৰ ঘৰৰ ওচৰতে এখন মানুহৰ ঘৰ এই ধুমুহাই উৰুৱাই লৈ গ'লে ভাঙিছে, আৰু টিনপাতো উৰুৱাই লৈ গ'লে গাছ পৰিছে, বিদ্যুতৰ তাঁৰ জেগাই জেগাই ছিঙিছে। গতিকে এইটো বহুত ডাঙৰ এটা ধুমুহা, বহুত ক্ষতি হৈ গ'ল। আৰু আগন্তুক দিনত যাতে এনেকুৱা ক্ষতি নহয় তাৰ বাবে আমি নেদেখাৰ ওচৰত আমি প্ৰাৰ্থনা কৰিছোঁ। আল্লাহ ঈশ্বৰৰ ওচৰত আমি প্ৰাৰ্থনা জনাইছোঁ যাতে কোনো ধৰণৰ ক্ষতি নহয় মানুহৰ, আৰু সকলোৱে যাতে ভাল থাকে, সুস্থ থাকে, সকলোৱে ভাল থাকক, এইটো প্ৰাৰ্থনা কৰিছোঁ। এইটো এটা মৰ্মান্তিক ঘটনা, মই আমি দুখ প্ৰকাশ কৰিছোঁ যাতে এইটো এতিয়া এটা প্ৰকৃতিৰ এটা সৃষ্টিৰ প্ৰকৃতিৰ এটাই। গতিকে আমি এই বিষয়ত আমি সকলো ক্ষয়ক্ষতি হোৱা মানুহৰ কাৰণে দুখ প্ৰকাশ কৰিছোঁ, আৰু আগন্তুক দিনত সকলোৱে ভালে থাকক, সুস্থ থাকক, যাতে এনেকুৱা ঘটনা নহয় ক'তো, আল্লাহ যাতে এনেকুৱা ঘটনা নকৰে তাৰ বাবে আমি আহ্বান জনাইছোঁ, প্ৰাৰ্থনা জনাইছোঁ আল্লাহৰ ওচৰত। অলপ আগতে প্ৰায় ৰাতি 8টামান বজাত আজি বহুত ডাঙৰকৈ এটা ধুমুহাৰ সৃষ্টি হ'ল। ধুমুহা হৈ গ'ল আমাৰ দক্ষিণ আলমাৰা মানকাছাৰ জিলাখনত। এইটো এই বছৰৰ প্ৰথম ধুমুহা চাগে, আৰু এইখন ধুমুহাৰ বাবে বহুতো জেগাত বহুত ক্ষয় ক্ষতি হ'ল। ঘৰ দুৱাৰ ভাঙিছে, মানুহৰ টিনপাত উৰুৱাই লৈ গৈছে, গছ পৰিছে, আৰু বিদ্যুৎ লগে লগে নাইকিয়া হৈ গ'ল। বিদ্যুৎটো কাটি দিলে আৰু বিভিন্ন মানুহৰ ক্ষতি হৈছে। এতিয়ালৈকে বহুত ধৰণে বহুতে ফোন কৰি আছে, মেছেজ কৰি আছে, বহুত ঠাইত এনেকুৱা ক্ষতি হৈছে। আৰু আমাৰ গাঁৱত উৰাৰভূঁই গাঁৱতো এখন আমাৰ ঘৰৰ ওচৰতে এখন মানুহৰ ঘৰ এই ধুমুহাই উৰুৱাই লৈ গ'লে ভাঙিছে, আৰু টিনপাতো উৰুৱাই লৈ গ'লে গাছ পৰিছে, বিদ্যুতৰ তাঁৰ জেগাই জেগাই ছিঙিছে। গতিকে এইটো বহুত ডাঙৰ এটা ধুমুহা, বহুত ক্ষতি হৈ গ'ল। আৰু আগন্তুক দিনত যাতে এনেকুৱা ক্ষতি নহয় তাৰ বাবে আমি নেদেখাৰ ওচৰত আমি প্ৰাৰ্থনা কৰিছোঁ। আল্লাহ ঈশ্বৰৰ ওচৰত আমি প্ৰাৰ্থনা জনাইছোঁ যাতে কোনো ধৰণৰ ক্ষতি নহয় মানুহৰ, আৰু সকলোৱে যাতে ভাল থাকে, সুস্থ থাকে, সকলোৱে ভাল থাকক, এইটো প্ৰাৰ্থনা কৰিছোঁ। এইটো এটা মৰ্মান্তিক ঘটনা, মই আমি দুখ প্ৰকাশ কৰিছোঁ যাতে এইটো এতিয়া এটা প্ৰকৃতিৰ এটা সৃষ্টিৰ প্ৰকৃতিৰ এটাই। গতিকে আমি এই বিষয়ত আমি সকলো ক্ষয়ক্ষতি হোৱা মানুহৰ কাৰণে দুখ প্ৰকাশ কৰিছোঁ, আৰু আগন্তুক দিনত সকলোৱে ভালে থাকক, সুস্থ থাকক, যাতে এনেকুৱা ঘটনা নহয় ক'তো, আল্লাহ যাতে এনেকুৱা ঘটনা নকৰে তাৰ বাবে আমি আহ্বান জনাইছোঁ, প্ৰাৰ্থনা জনাইছোঁ আল্লাহৰ ওচৰত।